এই খাৰুপেটিয়ার পাচলি এতিয়া বিভিন্ন দেশলৈকে রপ্তানি হয়েছে, দুবাই, লন্ডন, থাইলেন্ডলৈকে রপ্তানি হয়েছে দৰঙৰ পাচলি। আৰু এইবাৰ দৰঙৰ আচলতে যি উৰহি খেতি, এই উৰহি খেতি লন্ডনলৈকে রপ্তানি কৰা হ'ব। প্ৰায় 20 গৰাকী কৃষকে কৰা এই খেতিসমূহ রপ্তানি কৰিব কাৰণে সাজু কৰি তুলিছে। আমি দেখুৱাইছোঁ এয়া দৰঙৰ খাৰুপেটিয়াৰ দৃশ্য। আৰু দৰঙৰ যিসমূহ পাচলি আচলতে পাচলিৰ কাৰণে বিখ্যাত, আৰু এই পাচলিসমূহ এতিয়া বিভিন্ন দেশলৈকে রপ্তানি হৈ আছে। আমি কৃষকসকল আছে, কথা পাতিবলৈ চেষ্টা কৰিম কিমান বিঘা তেওঁলোকে খেতি কৰিছে আৰু কি ধৰণৰ সফলতা লাভ কৰিছে অকণমান আগবাঢ়িব। দাদা, কিমান বিঘা খেতি লগাইছে? মই হেৰি উৰহিটো 1 বিঘা মাটি কৰিছোঁ। কিমান উৎপাদন? উৎপাদন ভালে হয়। যোৱা বছৰ 1 বিঘাত আমি 25-30 কুইণ্টেলমান হয় খেতিৰ হেৰিৰ অনুযায়ী। ইমানখিনি এটা মূল কথা যে দেশৰ বাহিৰলৈকে আপোনালোকৰ ৰহি যাব, এতিয়া যাব দেখিছোঁ যে ৰাজ্যত যি দাম মূল্য তাতকৈ ভাল মূল্য, ভাল দাম আপোনালোকে পাইছে? হয়, পাইছোঁ। আমি বজাৰত ধৰক এইটো 28-30 টকা মূল্য আছে, কিন্তু আমি APC-ৰ আণ্ডাৰত যিখিনি মানে আমি বাহিৰলৈ আমদানি কৰিব পাৰিছোঁ তাতে আমি ভাল পইচা পাইছোঁ। এইটো 35-35 টকা দাম দি আছে। ভাল খবৰ এটাই, বিদেশলৈকে যি পাচলিসমূহ ৰপ্তানি হৈছে, এই ৰপ্তানি হোৱা পাচলিসমূহৰ মূল্য উচিত মূল্য পাবলৈ সক্ষম হৈছে কৃষকসকলে। হৰিবুৰ ৰহমান আছে, যিগৰাকী কৃষকে আচলতে উদ্যোগত, যিগৰাকী কৃষকৰ উদ্যোগত আচলতে দেশৰ বাহিৰলৈকে বিভিন্ন প্ৰতি বছৰে পাচলিসমূহ ৰপ্তানি কৰা হয়। আপুনি উদ্যোগ লৈ আহিছে এই ক্ষেত্ৰত, কিমান কৃষক আছে যি কৃষকে এইবাৰ এই ধৰণে? প্ৰথমে মই আপোনালোকক ধন্যবাদ জনাইছোঁ। একচুৱেলি আমাৰ এখন ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পানী আছে, সেউজমুখী এগ্ৰ' প্ৰডিউচাৰ কোম্পানী, আৰু গোটেই নাবাৰ্ড, আসাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি আৰু দৰং KBG-ৰ সহযোগত আমি এইটো গঠন কৰিছিলোঁ। গঠন কৰাৰ পিছতে আমাৰ এই কোম্পানীটোত প্ৰায় 350 জন কৃষক জড়িত হৈ আছে, আৰু এই কৃষকখিনিক লৈ কিনে আমি যাতে এটা ব্যৱসায় কৰিব পাৰোঁ, সেই ব্যৱসায় চিন্তাৰে আমি প্ৰথম বছৰতে লগতে কৃষকসকলক উচিত মূল্য যাতে দিব পৰা যায়, উচিত মূল্য যাতে দিব পৰা যায় তেনেকুৱা চিন্তা চৰ্চা কৰি কিনে আমি ভাবিছিলোঁ যে আমাৰ যিখিনি লোকেল বজাৰ আছে, বজাৰততো উচিত মূল্যটো নাপায়, আমি বিদেশৰ কিছুমান বজাৰ আমি বিচাৰি উলিয়াইছিলোঁ। আৰু আমাৰ এপেডাৰ যোগেদি আমাৰ কিয়াগা এক্সিম বুলি এখন প্ৰাইভেট কোম্পানী আছে, সিহঁতৰ লগত যোগাযোগ হৈ কিনে আমি 2021-ৰ পৰা আৰম্ভ কৰি আজিৰ তাৰিখলৈকে আমি লণ্ডনলৈ ৰপ্তানি কৰিছোঁ আমাৰ এই উৰহিটো। এই বছৰো আমাৰ ইতিমধ্যে প্ৰস্তুতি আৰম্ভ হৈছে। আমাৰ অহা দেওবাৰে আমাৰ ইয়াৰ পৰাই, এই দৰং জিলাৰ পৰাই আমি উৰহিখিনি ৰপ্তানি কৰিবলৈ পাম। কিমান ৰপ্তানি? এতিয়া আমাৰ প্ৰথম কনচাইনমেণ্টত প্ৰায় 1 টন আমি ৰপ্তানি কৰিম, আমাৰ এটা কনচাইনমেণ্ট হোৱাৰ কথা আছে। আৰু এই ক্ষেত্ৰত আমাৰ খেতিয়কখিনি যথেষ্ট উপকৃত হৈছে, যথেষ্ট লাভৱান হৈছে। আজি 3 বছৰ হ'ল আমাৰ এই ৰপ্তানি উৰহিটো। ইয়াৰ লগতে আৰু বহুত পাচলি আছে, যিখিনি বস্তু বাহিৰত বহুত চাহিদা আছে, ভাল বজাৰ আছে, যিখন বজাৰ দখল কৰিব কাৰণে পাৰিব খাৰুপেটীয়া কৃষকে? নিশ্চয় পাৰিব। আমাৰ খেতিয়কখিনি যদি তাৰ মানে যিখিনি গুণগত মানদণ্ড ৰাখিব লাগে ৰক্ষা কৰি কিনে যদি উৎপাদন কৰে, আমাৰ বজাৰটো, বাহিৰৰ বজাৰটো মানে বহুত লাভৱান বজাৰ। য'ত বিভিন্ন সময়তে অভিযোগ উত্থাপন হৈ আহিছে যে খাৰুপেটিয়াৰ পাচলিসমূহ উচিত মানদণ্ডৰ নহয় বুলি, তেনে সময়তে কিন্তু লণ্ডনলৈকে গৈ আছে। এইটো আপোনালোকে চাইছে নিশ্চয়, আমাৰ খেতিয়কখিনি যিখিনি গোবৰ সাৰ ইউজ কৰে বা ভাৰ্মি কম্পষ্ট, যিখিনি কেঁচু সাৰ বা অৰ্গেনিক যিখিনি পদ্ধতি অৱলম্বন কৰিলে নিশ্চয় আপুনি বিদেশতো পঠাব পাৰে, মানুহৰ কোনো ধৰণৰ স্বাস্থ্যৰো ক্ষতি নহয়। হয়তো অলপ বেছিকৈ প্ৰচাৰ কৰা হয় যে খাৰুপেটিয়াৰ পাচলিখিনি অতি বিষাক্ত, কিন্তু ইয়াৰ পাচলিয়ে গৈ আপোনাৰ লণ্ডনৰ নিচিনা বজাৰত আপোনাৰ গৈ পাইছে। গতিকে আমি যিখিনি আমাৰ লগত কৰি কিনেহে আমি ইয়াৰ পৰা মানে বস্তুখিনি আমি বিদেশলৈ পঠাওঁ। ইয়াৰ জৰিয়তে আপোনাৰ লগত এই যি দৰঙৰ কিমান কৃষক জড়িত, এইবাৰ লণ্ডনলৈকে পঠোৱাৰ ক্ষেত্ৰত হয়?
এই ক্ষেত্রে আমার বিশজন খেতিয়ক মানে খেতি করেছে আর আমি সেউজমুখী এ পি সিয়ে উৎপাদিত পাচলিখি আমি পার্চেস করিম করে কিনে আমি কিয়াগার জড়িয়ে আমি লন্ডনলে রপ্তানি করিম। দরঙ্গর যে উলহি, এই উলহি এটা লন্ডন পাবগৈ আর যার যদক্ষেপ লিছে এগারী হবিবুর রহমানে, আর হবিবুর রহমানের উদ্যোগত আসলতে প্রতি বছরে দেশের বাইরলকে খারপেটিয়ার পাচলি রপ্তানি করা হয়েছে। আর এই বছরও প্রায় প্রথম পর্যায়ত দুই টন উরহি সাজু করে তোলা হয়েছে লন্ডনলকে রপ্তানি করার কারণে। আর কইসই যে এই পাচলি খেতির জড়িয়ে স্বাবলম্বী হওয়া কৃষকসলক উৎসাহ দিয়ার কারণে হবিবুর রহমানের পদক্ষেপক আসলে কৃষকসকলে প্রশংসা করেছে।